শিৱসাগৰ জিলাতো ব্ৰাণাকান্ত ৰাইজৰ মাজত বৰ্তমানেও হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈ আছে কিয়নো দিখৰ জলস্তৰ যদিও হ্ৰাস পাইছে কিন্তু বৰ্তমানেও বহু পৰিয়াল বহু অঞ্চল বৰ্তমানেও দিখৰ বানৰ কবলত পৰি আছে প্লাৱিত হৈ আছে মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ বলিয়াঘাট বাঘৰ চুকত আৰু ইয়াৰ যিটো মূৰ মথাউৰি সেই মথাউৰিৰ ওপৰেদি এতিয়াও বৰ্তমানেও পানী বৈ আছে মই এয়া দেখুৱাইছোঁ মথাউৰিৰ ওপৰে ওপৰে বৰ্তমানেও পানী বৈ আছে এয়া হৈছে যিটো মথাউৰি মূৰ মথাউৰি সেই মথাউৰিৰ ওপৰে পানী বৈ আছে আৰু ইয়াৰ মই পৰিৱেশ দেখুৱাব বিচাৰিছোঁ যিবিলাক স্থানীয় বাসিন্দা আছে তেওঁলোকৰ বাসগৃহ বৰ্তমানেও বানত ডুব গৈ আছে মই এয়া দেখুৱাইছোঁ বলীয়া ঘাটৰ দৃশ্য বলীয়া ঘাটৰ এয়া এটা ছাইডত সকলো বহু পৰিয়ালৰ বাসগৃহ বৰ্তমান ইয়াত এতিয়াও ডুব গৈ আছে মই ইয়াৰ স্থানীয় ব্যক্তি আছে তেওঁলোকৰ পৰা জানিব বিচাৰিম পোনে পোনে কি ধৰণৰ সমস্যাত বৰ্তমানেও পৰি আছে আমাৰ মানে কি আৰু আমি বানাকান্ত প্ৰত্যেক বছৰে এতিয়া ইয়াত বানপানী হৈছে দীঘু পানী সোমাই আমাৰ যিটো এইটো অতিৰিক্ত মথাউৰি ৰিং পান টাইপৰ এটা আছে অ কেতিয়াবা আমাৰ এই আগলে অ আগলৈ মথাউৰি ওপৰে বাগৰি আহিছে অ মথা ওপৰে বাগৰি আহিছে এইটো কেইবাবাৰো চৰকাৰক হেৰি হেৰি কৰি জনপ্ৰতিনিধি আহে যদিও অ তেতিয়া তেওঁলোকক কোৱা হয় তেওঁলোকে কয় যে বনাই দিম বনাই দিম এইবাৰ প্ৰতিশ্ৰুতিহে দি যায় কিন্তু বঞ্চ কামত নাহে আৰু আছে এহ

দিয়েহি মাতি নি আজি তিনিব তিনিবাৰ হৈছে যোৱা বাৰ দুবাৰ হৈ গল একেলগে এইবাৰ আহি এয়া হল এইবাৰ বহুত ডাঙৰ পানী ভিতৰত সমস্ত বস্তুবিলাক মাত্ৰ ধান বস্তা কেইটা বিচনাখনত ওপৰত বাকী সময় লোকচান মোৰ কাপোৰ কানি একোৱে নাই গণেশ চব বুঢ়ি গল এই স্থানত প্ৰশাসনৰ মানুহ আহিছে আহিছিলে ডি চি আহিছিলে ডি চি চাই এইবোৰ চাইহে গলে একো নকলে বিধায়ক আহিছে বিধায়কে প্ৰত্যেকবাৰ আমাক প্ৰতিশ্ৰুতি দি দিয়ে যে মথাটো বনাই দিম বুলি যিটো মথাউৰি এটা ওখ পুনৰ নিৰ্মাণ কৰিবলৈ কৈছিলে কিন্তু এতিয়ালৈকে পুনৰ নিৰ্মাণ কৰা নাই যাৰ বাবে আচলতে ইয়াত দিশৰ জলস্তৰ বাঢ়িলেই এই ধৰণে ডুব যায় এই পৰিয়ালসমূহৰ বাসগৃহ মই দেখুৱাইছো বৰ্তমানেও ভিতৰত একাঠু পৰ্যন্ত পানী আৰু এইধৰণেই এই যিটো এইটো এইটো ছাইডত যিমানবিলাক পৰিয়াল আছে সকলোৰে বাসগৃহ বৰ্তমান এনেকুৱা অৱস্থাত তেওঁলোকৰ পশুধনসমূহ কিছুমান হয় বানত উটি গৈছে আৰু যিবিলাক বাচি আছে সেইবিলাক বৰ্তমান ওখ স্থানত নি থৈছেগৈ পশু খাদ্যৰো অভাৱ ঘটিছে অনাগত সময়ত লক্ষণীয় হ'ব প্ৰশাসনে এই বিষয়বিলাক এই সমস্যাবিলাক কি ধৰণে সমাধান কৰিব অনাগত সময়ত লক্ষণীয় হ'ব